बीजेपीआ बड़ोफोरनि राजखान्थिखौ फोजोबस्रांबाय बीटीसीखौ बड़ोफोरनो गोजोनै सालायनो हो हिमन्तआ थागिबि माहारिनि फान्डामेन्टेल राइट्सखौ सेख'बाय बे गोख्रों बाथ्राखौ बुंदों एजिपि दलनि दैदेनगिरि कास्टम बसुमतारिया एजिपि दलनि दैदेनगिरि कास्टम बसुमतारिया दिनै क'क्राझाराव दावबायफैदों फैगौ लोकसभा बिसायख'थिखौ नोजोर बोनानै एजिपि दलनि दैदेनगिरि कास्टम बसुमतारिया क'क्राझाराव दावबायफैदों दावबायफैनानै गोजौआव मख'नाय बाथ्राफोरखौ गोख्रों रावजों बुंथियो लोगोसेनो डक्टर हिमन्त बिश्व शर्मा आरो बिजेपि राजखान्थि हान्जाखौ फेजेन्नो ओनसोलनि गुबुन गुबुन राजखान्थि हान्जाफोरखौ ज' जानो खावलायो আজি কোকৰাঝাৰৰ মোৰ লগত আছে ডেভিড মৰাসিং তেখেতে হ'ল ত্ৰিপুৰা মতা ইয়াৰ চেণ্ট্ৰেল অবজাৰ্ভাৰ আৰু ত্ৰিপুৰাত যোনটো ত্ৰিপুৰা ইণ্ডিজিনিয়াছ ষ্টুডেণ্ট ফেডাৰেশ্যন ইয়াৰে তেখেতে ইনচাৰ্জ যিসকলে ত্ৰিপুৰা মতা ৰাজনৈতিক দল 2020 চনত চি ডাবল এ প্ৰটেষ্টত এগেইনষ্টত তেওঁলোকে গঠন কৰিছিল মহাৰাজাৰ নেতৃত্বত আৰু এই মানুহটো মোৰ লগত আজি কোকৰাঝাৰত উপস্থিত আছে মই ইলেকশ্যনৰ পাছত অসমত ফুৰিবলৈ তেখেতে আহিছে অসমৰ ৰাজনীতিক যি এনভাইৰনমেণ্ট এইটো তেওঁৱে খবৰ ল'বলৈ আহিছে মই যিহেতু ত্ৰিপুৰা ইলেকশ্যনত আমাৰ দল অসম জাতীয় পৰিষদ হয় মই লাষ্ট 4 তাৰিখৰ পৰা 16 তাৰিখলৈকে মই থাকিছোঁ আৰু মই দেখি পাইছোঁ যে যি তাত খেলঞ্জীয়া মানুহ যি ত্ৰিপুৰা মতাসকল যি খেলঞ্জীয়াসকলক 2018 চনত তাত বিজেপিয়ে শাসন কৰিছিলে তাৰ আগত CPM আছিলে প্ৰায় 25 বছৰ এই CPMসকলেও তাত খেলঞ্জীয়া মানুহৰ যি অধিকাৰ যা খেলঞ্জীয়া মানুহসকলক বিভিন্ন জাতি জনগোষ্ঠীক লৈ যোৱাৰ আৰু যি ডেভেলপমেণ্টত লৈ যাব লাগিছিলে CPMএ পৰা নাছিলে এই ক্ষোভত 2018ত মানুহসকলে তাৰ জনগণসকলে তাৰ ভোটাৰসকলে বিজেপিক আৰু IPFTক শাসনত আহি আনিছিলে কিন্তু IPFTয়ে যিটো খেলঞ্জীয়া তাৰ ট্ৰাইবেলসকলৰ পলিটিকেল পাৰ্টি IPFTয়ে বিজেপিৰ লগৰ হৈ তেওঁলোকে নিজৰ মানুহ ওচৰত গাদ্দাৰ কৰিলে তাৰ পাছত যিসকলে IPFTত শিক্ষিত ল'ৰা আছিলে ডেভিড হণ্টৰ নিচিনা তেখেতসকলে IPFTৰ পৰা ওলাই কিনি ত্ৰিপুৰা মঠা ৰাজনীতি গঠন কৰিছে আৰু 2021 চনত তেওঁলোকে কাউন্সিলত বিজেপিৰ এগেইনষ্ট আৰু IPFTৰ এগেইনষ্টত ইলেকশ্যন খেলি কিনি তেওঁলোকে ত্ৰিপুৰা মঠাই 2021 চনত কাউন্সিলত গঠন কৰিছে এবাৰ তেওঁলোকৰ 2023 চনত তেওঁলোকৰ যোনটো এছেম্বলি ইলেকশ্যনত তেওঁলোকে ত্ৰিপুৰা মঠায়ে টোটেল তেওঁলোকে 42 সমষ্টিত তেওঁলোকে কণ্টেষ্ট কৰিছে SCৰ কাৰণে ৰিজাৰ্ভেশ্যন আছে 20টা SCৰ কাৰণে 10টা আৰু বাকী জেনেৰেলটো 30টা তেওঁলোকে 42 সমষ্টিত তেওঁলোকে ইলেকশ্যন খেলিছে আৰু এবাৰ বিজেপিৰ তেওঁলোকৰ বহুত ডাঙৰ ডাঙৰ লিডাৰ আহিছে বিজেপিৰ প্ৰাইম মিনিষ্টাৰ হোম মিনিষ্টাৰ হেমা মালিনী মিথুন চক্ৰৱৰ্তী বহুত ডাঙৰ ডাঙৰ কিন্তু তেওঁলোকে একো তাত কৰিব পৰা নাই কাৰণ কি 5 বছৰত তেওঁলোকে একো কাম কৰিব পৰা নাই মিছা প্ৰতিশ্ৰুতি দিছে তেওঁলোকে যি জন যেনে জনসাধাৰণ যেনে তেনে মানে আশা কৰিছিলে এইরকম তেওঁলোকে কাম কৰিব পৰা নাই অসমৰ চিফ মিনিষ্টাৰ যাক নৰ্থ ইষ্টত চানৈক্য বুলি কোৱা যায় তাত চানৈক্যয়ে মানৈক্যৰ লগত পাত্তা পোৱা নাই মানৈক্য হ'ল প্ৰদ্যুত বিক্ৰম মানৈক্য দেৱবৰ্মা মহাৰাজ এই মানৈক্যৰ লগত চানৈক্য ফাইট হৈ আছিলে কিন্তু চানৈক্যয়ে পাত্তা পোৱা নাই আৰু তেখেতে কোনো চানৈক্য নহয় মই ত্ৰিপুৰাত গৈ কিনি 15-16 দিন ময়ো আছিলোঁ যে হিমন্ত বিশ্ব শৰ্মায়ে তাৰ ট্ৰাইবেলসকলক কিনিবৰ কাৰণে ঘৰে ঘৰে গৈছে ডেভিড মৰাসিঙৰ ঘৰতো গৈছে মোৰ লগৰৰ বহুত লগৰৰ ঘৰত হিমন্ত বিশ্ব শৰ্মাই অসমৰ পৰা গৈ কিনি তাত বহুত লিডাৰসকলক কিনিব বিচাৰিছিলে কিন্তু কিনিব পৰা নাই কাৰণ তাৰ মানুহকেইটা কিনাটো নিবিচাৰে তাৰ মানুহকেইটা উন্নতি বিচাৰে তাৰ মানুহকেইটা চাকৰি বিচাৰে তাৰ মানুহসকলে ৰাজনৈতিক অধিকাৰ বিচাৰে তাৰ মানুহসকলে ইকনমিক মানে চিকিউৰ হ'ব বিচাৰে হিমন্ত বিশ্ব শৰ্মা লাষ্ট 2018ত ইলেকশ্যন নিৰ্বাচনত তেখেতসকলে কৈছিলে যে তাত মানে 10,000 something টিচাৰসকলক ৰেগুলাৰ কৰি দিম বুলি 2018ত 5 বছৰ আগত প্ৰতিশ্ৰুতি দিছিলে কিন্তু এই 5 বছৰত তেখেতে কৰিব পৰা নাই এইটো ত্ৰিপুৰাত এবাৰ তেওঁলোকৰ অৱস্থা বহুত বেয়া মই নিজৰ চকুতে দেখি পাইছোঁ ত্ৰিপুৰাত কেতিয়াও বিজেপিয়ে তাত শাসন কৰিব নোৱাৰিব তেওঁলোকক বিজেপিক উৎখাত কৰিবলৈ তাৰ খেলঞ্জীয়া মানুহসকলে লাগি পৰিছে সেইকাৰণে আমাৰ দলৰ পৰা সভাপতি লুৰিণ জ্যোতিও গৈছিলে বহুত মানুহ হৈছে মানুহৰ ভিৰ মহাৰাজাক চাবৰ কাৰণে চুবৰ কাৰণে মানুহে বহুত ভিৰ আৰু তেওঁলোকৰ তাত না পইচা আছে অনলি মানে ক্ৰাউড ফাণ্ড মানুহসকলে মানে নিজৰ মানুহসকলে চান্দা উঠি কিনি তেওঁলোকে ইলেকশ্যন খেলিছে বিজেপিৰ যিমান টকা পইচা আহিলেও যিমান ডাঙৰ ডাঙৰ লিডাৰ তাত গ'লেও কিন্তু একো পাত্তা পোৱা নাই এবাৰ 100% চিয়'ৰ ত্ৰিপুৰাত বিজেপি চৰকাৰ কৰিব নোৱাৰে এইটো আপোনালোকে লিখি লওক ত্ৰিপুৰাত কেতিয়াও তেওঁলোকে ছিংগল মেজৰিটি নাপায় আৰু চৰকাৰ গঠন কৰিব তেওঁলোকে নোৱাৰে মই নিজৰ চকুত দেখিছোঁ আৰু ত্ৰিপুৰাৰ বিষয়ে সি অকণমান পাছত ক'ব
আমার অসমৰ পৰিস্থিতি হৈ আছে এটো খুব বেয়া। হিমন্ত বিশ্ব শর্মা প্রতিশ্রুতি কৈছিলে যে বড়ো সকলে খিলঞ্জীয়া, এই মাটির ভূমিপুত্র, বড়ো সকলে কেতিয়াও শাসনত অহা পাছত উচ্ছেদ করা নহব, ঘর মানে উচ্ছেদ করা নহব বলে হিমন্ত বিশ্ব শর্মায়ে কৈছিলে যে ভূমিপুত্র বড়ো সকলে কেতিয়াও উচ্ছেদ করা নহব বলে। এটো ইউটিউবত এভেলেবল আছে, আপনাদের চাব পাৰিব। কিন্তু শাসনত অহা পাছত গুৱাহাটী টাউনটো এক্সটেনশন করিম বলে তাত বকবাদ করা ইন্ডিজিনিয়াস ভূমিপুত্র বড়ো, রাভা আর তিওয়া সকলক উচ্ছেদ করলে আমিও বিচারো গুৱাহাটী টাউনটা ডাঙর হোক, কিন্তু প্রপার প্ল্যানিংত হব লাগিব, রিপ্লেসমেন্ট হব লাগিব। তার যখন উচ্ছেদ করা হল গুৱাহাটীতলোকে এটা থাকিব কারণে ঘর নাই, খাব কারণে ভাত নাই, লড়া ছোৱালীক পড়াব কারণে স্কুল এটা ভাল তেওঁলোকে পোৱা নাই। এডুকেশন একটা ফান্ডামেন্টাল রাইট, জন্ম হয়েছে যেটা পৃথিবীর সকলো মানুষের শিক্ষা পড়ার ফান্ডামেন্টাল রাইট। এই ফান্ডামেন্টাল রাইট হিমন্তই আমার খারি ললে। এই ব্রিটিশ অঞ্চলত বড়ো সকলে ভূমিপুত্র হাজার হাজার বছর আগত বড়ো সকলে বকবাদ করেছে, কিন্তু চিরাং অঞ্চলত এফালে নটাং সাইডত বড়ো সকলের ঘরটা বুলডোজার চলালে, বহুত মুসলমান ঘর সকলক ইন্ডিজিনিয়াস মুসলমান ঘর সকলক বুলডোজার চলালে। ইয়ার খুব ইয়ার খং রাইজে জনগণে আগন্ত নির্বাচনত হিমন্ত বিশ্ব শর্মার এগেনস্টে খুব প্রত্যেকটা ঘর বুলডোজার দিয়ে ভাঙা, প্রত্যেকটা লড়া ছোৱালীক নিজের মানে ফান্ডামেন্টাল রাইট স্কুলের আঁতরাই দিলে, ঘরের আঁতরাই দিলে। ইয়ার খুব ইয়ার প্রতিশোধ আমার জনগণে হিমন্তর উপর বিজেপির সরকারের উপর লব, এটা আমার বিশ্বাস। আর হিমন্ত বিশ্ব শর্মায় এজন হিল্লারর নিচিনা শাসন করে আছে অসমক, তেখেতে যে মন যায় তেখেতে করে আছে। চাইল্ড মেরিজর নামত বিভিন্ন হাজার হাজার লড়া ছোৱালীক তেখেতে জেলত ভরালে। আমিও আমিও মই নিখিল বড়ো ছাত্র অন্ধাত আসিল, আমি প্রমোদ বড়ো যে সময় এপিসোড প্রেসিডেন্ট আসে আমিও গাঁয়ে গাঁয়ে ঘুরি কিনে চাইল্ড মেরিজর এগেনস্ট কথা কইছো, আমিও সাপোর্ট নকরো চাইল্ড মেরিজ, কিন্তু যে তারিকা যে স্টাইল যে সিস্টেমত কাম করেছে এটা আমি সাপোর্ট নকরো। বহুত মানে বহুত ঘরটো তার কারণে ধ্বংস হয়ে গেল, বহুত লড়া ছোৱালী তার কারণে ধ্বংস হয়ে গেল। এনেকা হিল্লার নিচিনা শাসন করা জনগণে কেউ নিবিচারে। আর মই এইটাই কব বিচারছো, হিমন্ত বিশ্ব শর্মা আজি সিএম হয় কিনে নিজকে হিল্লারর নিচিনা ডিক্টেটর নিচিনা শাসন করে আছে, কিন্তু লাস্ট যেটা এসেম্বলি ইলেকশনের আসলে নয় হিমন্ত বিশ্ব শর্মার নামত ভোট দিয়ে নাই। তার সর্বানন্দ সোনোয়াল আসলে একজন ইন্ডিজিনিয়াস মানুষ, তার নামত অকমান জনগণে ভাল পায়, আপার আসামত মানুষ জাতীয়তাবাদ করে আহা বলে জনগণে সর্বানন্দ সোনোয়ালের নামতে ভোট দিছিল, কিন্তু হিমন্ত বিশ্ব শর্মায়ে তার নিজের পলিটিক্স করে কিনে ইন্ডিজিনিয়াস মানুষ ট্রাইবেল একজন সিএমক আঁতরাই কিনে নিজে লই লৈছে। এইটো সব রাইজে আজিকালি গম পায়, হিমন্তর নামত যদি ইলেকশন খেলে নয় কালি হিল্লার শাসন কোনো ভাল নাপায়। সেইকারণে আজি সব বিটিআর কি করলে তেখেতে বড়ো সকল পলিটিক্যাল ধ্বংস করে দিলে, তেখেতে বড়ো সকলক ইয়ারপর যেমন চাকরি পাব লাগছিল পোৱা নাই, ইয়ারপর পাওয়ার ইয়ারপর পলিটিক্যাল রাইট ইয়ার যখন অধিকার পাব লাগছে তেখেতে সব ধ্বংস করে দিলে। সেইকারণে বিটিসিটো বড়ো সকলক শান্তিকে শাসন করব দিয়ক, বড়ো সকলে যেনেকা সিস্টেমত শাসন করব বিচারিছে এটো কনস্টিটিউশনাল রাইট, অধিকার রাইট। ইয়ার থাকা বিটিআর অঞ্চলত বাকি যিমান আছে 30 লাখ 32 লাখ জনসংখ্যা, তেখেত সকলক শান্তিকে যাতে তেখেতে সরকার গঠন করব দিয়ক, শান্তিকে চলাব দিয়ক। নহলে আর মই যি সকলে বিজেপির লগত আছো কব বিচারো, আপনাদের ওলাই আহক, আমি একে হয় বিজেপির বিষয়ে, আমি বিজেপির এগেনস্ট আমি আমি চলিম। আর কোনো অসমত নিজে নিজে যদি জিয়াই থাকবো বিচারছে নোৱাৰিম, আহোমে যদি ভাবে নিজে অকলে জিয়াই থাকিম আহোমে নোৱাৰে, যদি ভাবে মুসলমানে মুসলিম সকলে অকলে জিয়াই থাকিম নোৱাৰিব, বড়ো সকলে অকলে নোৱাৰিব। আমি ইউনাইটেড হৈ যি সকলে বিজেপি সকলে আমাক শাসন করে আছে তার এগেনস্ট আমি যাব লাগিব। আজি সব যে সকলে বিজেপি লগত এলায়েন্স আছে নয় তেওঁলোকৰ রাজনৈতিক শেষ ধ্বংস হয়ে গেল, মই নিজের চকুত দেখি পাইছো। ত্রিপুরাত IPFD আছিল, IPFD বিজেপি লগত লগ হল, শেষ হয়ে গেল ত্রিপুরা মঠা শাসনত আহিলে। আজি এনেকা হল অসম গণ পরিষদ বিভিন্ন রাজনৈতিক দল আঞ্চলিক দল সকলক তেওঁলোকে ধ্বংস করে দিলে। জেপি নাড্ডাই আর এটাই উদ্দেশ্য ন্যাশনাল পলিটিক্যাল পার্টি অকল বিজেপি জিয়াই থাকিব, তেওঁলোকে হিন্দী ভাষাটা আমার তাত জব মানে কম্পালসরি বনাব বিচারিছে। আমি অসমত নিজা ভাষা আছে, নিজা কলা সংস্কৃতি আছে, অসমত বকবাদ করা বিভিন্ন জাতি জনগোষ্ঠীর নিজের ভাষা আছে, নিজের কলা সংস্কৃতি আছে, নিজের মিডিয়াম অফ ইনস্ট্রাকশন আছে, এটা সদায় আমি জিয়াই রাখিম, ইয়ার কারণে আমি যুঁজিম। আর যান বিজেপি বিরোধী দল আছে একটা আহক আমি যুঁজিম, আমি বিটিআর অঞ্চলের যে আঞ্চলিক দল আছে তখন নেতৃত্ব লোক আমি আছো,
বিজেপির এগেইনস্ট জিয়া যুঁজিব কারণে নহলে যদি বিজেপির লগত থাকে নয় না আমি জিয়াই থাকিব পারিম না আমার লড়া ছোৱালী সকলে জিয়াই থাকিব পারিম এই হিমন্ত বিশ্ব শর্মায় হিল্লারর রকম জায়গায় শাসন করে আছে আমি প্রায় 14টা লোকসভা আছে তাতে আমি টিকিট দিম বলে আমার দলর সংগঠন সকলে চিন্তা চর্চা করে আছে ইয়ার কারণে আমি 14টা লোকসভা সমষ্টিটো অবজারভার হিসাবে আর এসিস্টেন্ট অবজারভার হিসাবে অলরেডি তাত নিযুক্তি দিয়া হল কোকরাঝার লোকসভাত মানেক বড়ো তেখেতে বাক্সা ডিস্ট্রিক্টর এজন স্কুল টিচার আসলে রিটায়ার্ড টিচার আর আমার দলের ভাইস প্রেসিডেন্ট তেখেতক দিছে আর পাছত পর্যায়ত আর আলোচনা হব কত কত দিয়া হব এই চূড়ান্ত সিদ্ধান্ত এতালে আমার দলত কোনো আলোচনা হওয়া নাই আমার কোকরাঝার ডিস্ট্রিক্ট জাতীয় পরিষদর আমার যান ডিস্ট্রিক্ট কমিটি আর যান আমি এমএলএ সমষ্টির যমষ্টি গঠন করছো ইয়াত আমার যাকালি ওয়ার্কার ওয়ার্কশপ আসে চেক আউট হয়েছিল ইয়াত আমিও তাদের অংশগ্রহণ করেছিল আর আমার দলের সাধারণ সম্পাদক এক্স মিনিষ্টার জগদীশ বৈয়া তখেও আসে আমি দলের যে আগন্তুক দিনত আমার কেনেকা ফিউচার ইন কোর্স একশন কেনেকা হব ইয়ার বিষয়ে আমি আলোচনা করছো আর খুব আমার ওয়ার্কার সকলের যে ইন্সপিরেশন ওয়ার্কার সকলে যে ধরনের কাম করে আছে তেওঁলোকৰ আমি কিছু পরামর্শ ললো আর আগন্তুক দিনত আমার একশন প্লান কেনেকা হব ইয়ার বিষয়ে আমি তৈয়ার করছো আর আগন্তুক আমার লোকসভা ইলেকশনের 14টা সমষ্টিত বিভিন্ন আমার ওয়ার্কার সকলক অবজারভার দিছে যোৱাকালি অবজারভারও আসলে কোকরাঝার ডিস্ট্রিক্ট কোকরাঝার লোকসভার আমার মানেক বড়ো আমার দলের ভাইস প্রেসিডেন্ট তখন অবজারভার হয় তখন তার অংশগ্রহণ করেছিল আমি আমার দলের বিষয় আমি আলোচনা করছো चुनाव कसिम यहाँ पे काली भी अभी भी लगा है। त्रिपुरा का लोगों का एक्साइटमेंट ये है कि चुनाव की बात और चुनाव से पहले त्रिपुरा में 100% इस बार त्रिपुरामोथा का सरकार बन रहा है और हम लोग 42 समष्टि यानी कि 42 असेंबली आउट ऑफ 60 कॉन्स्टिट्यूएंसी हम लोगों ने कैंडिडेट डाला और महाराजा का नेतृत्व में हम लोग त्रिपुरा में शायद त्रिपुरा में ही नहीं पूरा नॉर्थ ईस्ट में पहले ऐसा कोई रीजनल पॉलिटिकल पार्टी होगा को जो नेशनल पार्टी के साथ बिना अलायंस के खुद का दम पे लड़ाई करके एटलीस्ट त्रिपुरा में 75 इयर्स में खुद का दम पे लड़ाई किया और इससे पहले हम लोग काउंसिल जो कि त्रिपुरा का 2/3 एरिया है 10,000 स्क्वायर किलोमीटर से 7,000 स्क्वायर किलोमीटर एडीसी है उसमें भी हम लोग एक ही महीने के अंदर पार्टी फॉर्म करके हम लोग पावर में आया और बीजेपी और सीपीएम को वहाँ से हटाया था और हम लोगों का विश्वास है कि हम लोग आने वाले 2 तारीख में रिजल्ट पॉजिटिव होगा और रिजल्ट त्रिपुरा का 10,323 जिन लोगों को धोखा दिया था पिछली सरकार ने और उससे पहले का सरकार ने दोनों मिलके जो टीचर था और जो त्रिपुरा का बेरोजगार नौजवान जिन लोगों को भी झूठे वादा किया गया था और गैस सिलेंडर का दाम कमने का बाद जिन लोगों ने किया पेट्रोल डीजल हाई प्राइस राइस को घटाने का काम 15-15 लाख अकाउंट में डालने के बाद जो लोग किया लेकिन बाद में वादा खिलाफी किया उनके खिलाफ लोग वोट डालेंगे और त्रिपुरा के जो ट्राइबल्स एरियाज हैं और ट्राइबल एरियाज का बाहर में भी त्रिपुरासा एरिया वो लोग त्रिपुरा में इस बार ग्रेटर त्रिपुरालैंड के पक्ष में वो लोग वोट दिया है और ग्रेटर त्रिपुरालैंड का मुद्दा हम लोग कभी भी नहीं छोड़ेंगे। पहले भी हम लोग त्रिपुरालैंड का मुद्दा उठा के ही आईपीएफटी को हम लोग खड़ा किया था लेकिन आईपीएफटी त्रिपुरालैंड जो मुद्दा छोड़ के बीजेपी के साथ गया अपना लोगों को धोखा दिया उसके बाद लोगों ने उन लोगों को धोखा दे दिया लोगों ने उन लोगों को खाली हाथ फिराया पिछले काउंसिल इलेक्शन में भी और अभी भी मुझे लगता है कि उन लोग तो पास ही सीट में लड़ा है 10 सीट भी नहीं ले रहा तो जीतने का सवाल ही नहीं वो लोग एक भी सीट नहीं मिलेगा जीरो होगा और इस बार हम लोग ग्रेटर त्रिपुरालैंड को मुद्दा को लेकर हम लोग पावर में आएगा और पावर में नहीं आने से हम लोग कॉम्प्रोमाइज़ नहीं करेगा पहले भी कॉम्प्रोमाइज़ नहीं किया था आने वाले दिन में भी कॉम्प्रोमाइज़ नहीं करेंगे और विदाउट ग्रेटर त्रिपुरालैंड विदाउट साइन होम मिनिस्ट्री से विदाउट साइन हम लोग सरकार में नहीं बैठने वाले हैं लोगों को धोखा नहीं देने वाले हैं और हम लोग अपोजिशन में रहेगा नहीं तो हम लोग बाहर से सपोर्ट करेगा लेकिन हम लोग पावर में मंत्री लेके नहीं बैठेगा विदाउट ग्रेटर त्रिपुरालैंड।